নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ৰাতিপুৱা আপোনাৰ মই গুৱাহাটী টাউনৰ পৰা আপোনালোকক এইখন আপোনাক দেখুৱাবলৈ লৈছোঁ মেট্ৰ' চিটি হস্পিটেলৰ তলত এইটো আপোনাৰ ওপৰত আছে কইনাধৰা পাহাৰ কইনাধৰা পাহাৰৰ তলত আছে এখন মেট্ৰ' হস্পিটেল মেট্ৰ' হস্পিটেলৰ লগত আছে আপোনাৰ এইখন হেল্থ চিটি হস্পিটেল তাৰ তলতে ইমান ডাঙৰ ডাঙৰ হস্পিটেল কেইখন থকাৰ স্বত্তেও মানে এখন ভাল ডাঙৰ হোটেল সেইখনত নাই আপোনালোকৰ এই হস্পিটেলকেইখনৰ এটা সুবিধা ভাল হ'ল কিহৰ কাৰণে এইকেইখন হস্পিটেল আপোনালোকৰ তেজপুৰ আৰু অসমৰ লখিমপুৰ ধেমাজি অসমৰ যিকোনো জেগাৰ পৰা আহি পেলাই খানাপাৰাত পটককৈ আহি পেলাই পেচেণ্টজন সোমিয়াই পেলাই বচাব পাৰি আৰু লগতে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম ইয়াত একেটা ধুনীয়া মানে ভাতৰ হোটেলৰ ব্যৱসায় হৈ থাকে এই জেগাটোত কিমান খালী জেগা পৰি আছে দেখিছে সেইদিনে খালী জেগা আপোনাৰ মেট্ৰ' চিটি সেয়া হস্পিটেলৰ তলত আপোনালোকে যদি ব্যৱসায় এটা কৰোঁ বুলি ভাবে গুৱাহাটী পিন্ধবা নিবনুৱা যদি ল'ৰাই মোৰ ভিডিঅ' চাই থাকে তেনেহ'লে আপোনালোকে ধুনীয়া হোটেল খুলিব পাৰিব এয়া হোটেল দেখিছে কি ধুনীয়াকৈ খুলি লৈছে এইখন বৰ্মন হোটেল ধুনীয়া এতিয়া তাতিপোৱাৰ কাৰণে খোলা নাই অলপ পিছত দেখিব বি ডি বাট নোপোৱা হ'ব কাৰণ ইমান দুখন ডাঙৰ হস্পিটেলৰ তলতে এইবিলাক বহুত খালী মাটি পৰি আছে ৰাস্তা কাণত কিমানবোৰ দোকান বনাই মানুহ চলি আছে তাকে আপোনালোকক আজি দেখুৱাবলৈ যত্ন কৰিম বহুত ডাঙৰ হস্পিটেল দুখন কিন্তু তাৰ তলত আপোনাৰ এখন ভাল হোটেল নাই এইটো হৈ গ'ল আপোনাৰ বডোলেণ্ড গেষ্ট হাউচ খানাপাৰা হেল্থ চিটি হস্পিটেল হেল্থ চিটি হস্পিটেলৰ তলতেই মানে মানুহৰ খাব ব'বৰ কাৰণে এইটো পাৰে ধুনীয়া এই জেগাকণ ভেটি থৈছে ধুনীয়াকৈ এই জেগাকণ এইয়া আৰু জেগা খালী আছে এইবিলাক জেগা খালী আছে এনেকৈ টেম্পাৰীকৈ কোনোবাই ভেটিকুটি ধুনীয়াকৈ দোকান দি ধুনীয়া পইচা ইনকাম কৰি থাকে তাকে এই জেগাকণ ধুনীয়াকৈ চাফা কৰি কোনোবাই থৈ দিছে ধুনীয়া দোকান এখন ভাতৰ হোটেল এখন খুলিব কাৰণ বহুত ধুনীয়া চলে এইখন জেগা ৰাতিপুৱা কোনোবা যদি যুৱক যুৱতীয়ে চাই আছে তেনে এই খালী জেগাখনত আপোনালোকে যদি ব্যৱসায় কৰিম বুলি ভাবে তেনেহ'লে ধুনীয়া ব্যৱসায় হ'ব আৰু দূৰৰ পৰা তেজপুৰৰ পৰা আহিও ব্যৱসায় কৰিব পাৰি কোনো ডাঙৰ কথা নহয় কাৰণ ভাতৰ হোটেলবিলাকত বহুত পৰিমাণে লাভ এইবিলাক বহুতেই খালী জেগা আছে আপোনালোকক সেইকাৰণে খালী জেগাবোৰো দেখুৱাইছোঁ পাহাৰৰ তলৰ এইবিলাক জেগাত আপোনালোকে এনেকৈ টেম্পাৰী দোকান খুলি বহি থাকিব পাৰিব পইচা ইনকাম কৰি থাকিব পাৰিব ই জেগাৰ পৰা সি জেগাত বহি থাকিব পাৰিব কোনো কথা নাই কেতিয়াবা এভেকশ্যন হ'লে কিন্তু ভঙা চিগা হ'ব কিন্তু ৰাস্তাৰ বহুত ছাইডতে চাওক এইটো নলা আছে নলাৰ শিপাৰে এইটো দোকান এনেকৈ খালী জেগাত বনাই লৈছে তাকে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এইবোৰ দোকান কেনেকৈ বনাই লৈছে দেখিছে ধুনীয়াকৈ আপুনি পিলাৰটোত এনেকৈ কাঠ হেচলা দি পেলাই ধুনীয়াকৈ পাৰ হয় এতিয়া ৰাতিপুৱাৰ কাৰণে বন্ধ কৰি থৈছে এনেকৈ ধুনীয়াকৈ চাফা কৰি লয় চাফা কৰি ধুনীয়া জেগা উলিয়াই নিজে এইবোৰ চাটাইৰে দোকান বনাই ধুনীয়াকৈ চলি আছে তাকে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছিল ডাঙৰ ডাঙৰ দুখন হস্পিটেল ডাঙৰ ডাঙৰ বৃহৎ হস্পিটেল দুই তিনিখনমান আছে আগলৈকো আছে আৰু ধুনীয়া হোটেল নাছিলে সেইকাৰণে এইবোৰ খালী জেগাত আপোনালোকৰ যদি কোনোবা ইচ্ছুক আমাৰ তেজপুৰৰ পৰাও আহি দিব পাৰিব কোনো ডাঙৰ কথা নহয় কাৰণ ভাতৰ হোটেল এখনত হুইছলাব যোনে ভাতৰ হোটেল কৰে নহয় তেওঁলোকে গম পায় এইখন দেখিছে ছাটাইৰে কি ধুনীয়া মৰমলগা এখন হোটেল বনাই লৈছে এইখন আপোনাৰ চাওক এইখন শইকীয়া হোটেল ধুনীয়া টিপ টপকৈ ধুনীয়াকৈ এনেকৈ চাঙৰে বনাই লৈছে বহিবৰ কাৰণে পিলাৰ চিলাৰ এনেকৈ লগাই দিছে বহুত ৱালত এয়া লাগি আছে ৱালত লগাই এনেকৈ দোকানবোৰ বনাই লৈছে সুন্দৰকৈ ইয়াত দেখিছে ৱালতে লগাই ৱালতে লগাই ধুনীয়াকৈ চাটাইৰে টিপটপকৈ দোকান খুলি লৈছে ভাতৰ হোটেল কাৰণ চলে কাৰণ ডাঙৰ ডাঙৰ হস্পিটেল দুখন বহুতেই মানুহ হয় একদম সুন্দৰভাৱে বনাই লৈছে কাঠৰ এনেকৈ দি পেলাই ধুনীয়াকৈ বনাই লৈছে সঁচাকৈ ভাল লাগিছে দেখি পৰিৱেশটো বহুতখিনি খালী জেগা পৰি আছে সেইকাৰণে ৰাইজে এনেকৈ দোকান দি কৰ্মব্যস্ততা হৈছে এনেকুৱা এইবোৰ বহুতেই জেগা খালী আছে এইবোৰ পূৰা জেগা খালী আছে এইবোৰ দেখিছে জেগা খালী আছে পঢ়াৰ মানি যাব নহ'ব এজেগাত উঠাই এজেগাত গৈ বহিব লাগিব তেনেকৈ ব্যৱসায় কৰি আমাৰ ল'ৰা ছোৱালী ডাঙৰ কৰি পোহপাল কৰি ভাল স্কুলত পঢ়াই ডাঙৰ দীঘল কৰি ভাল মানুহ কৰিব লাগিব আমাৰ ব্যৱসায় বাণিজ্যসকলক এটাই কথা ক'লোঁ আমাৰ কোনো চিৰস্থায়ী জেগা বুলি কথা নাই আমি বেপাৰটো কৰিবই লাগিব সেইকাৰণে এয়া গুৱাহাটীৰ এনেকুৱা জেগাটো ইমান মানে ব্যয়বহুল কেওপিনে বিল্ডিং বিল্ডিং দেখিছে কিমান ডাঙৰ ডাঙৰ অট্টালিকা আগৰ গুৱাহাটীৰ হৈ থকা নাইবোৰ তলতে খালী জেগা গোটেই আছে সেই খালী জেগাবোৰত যদি আপোনালোকে অকণমান চাফা কৰি আমিও যদি তেজপুৰৰ পৰা আহি অকণ জেগা চাফা কৰি হাতৰ হোটেল কৰোঁ ডেইলি দুই তিনি হাজাৰ টকা ইনকাম কৰিব পৰা যাব সেইকাৰণে আপোনালোকক দেখুৱাইছোঁ আমাৰ এভেকশ্যন হৈ গ'লেও জেগা ভাগি গ'লেও আমি ক'ৰবাত দোকান এখন দি চলিব লাগিব আকৌ বেলেগ এখন জেগাত দিব লাগিব আপোনালোকে ৰখি থাকি লাভ নাই ভয় কৰি লাভ নাই ওলাই আহক ব্যৱসায় এটা কিছু খালী জেগাত কৰক তেজপুৰত হওক গুৱাহাটীত হওক নগাঁৱত হওক খালী কৰি কৰ্মব্যস্ততা কৰি নিজৰ ল'ৰা ছোৱালীক পঢ়াই শুনাই ডাঙৰ মানুহ কৰক সেইটোৱে আমাৰ আশা অন্য আশা নাই সেইকাৰণে ৰাতিপুৱাই খানাপাৰা কন্যাধৰা পাহাৰৰ তলৰ হেল্থ চিটি হস্পিটেল আৰু আপোনাৰ মেট্ৰ' চিটি হস্পিটেলৰ তলৰ পৰা আপোনালোকৰ এই খালী জেগাবোৰ যে পৰি আছে তাত অকণমান হাতৰ হোটেল দিবলৈ মানে ভাল হ'ব সেইকাৰণে আপোনালোকক দেখুৱালোঁ ব্যৱসায়ৰ প্ৰতি যদি আগ্ৰহী হয় তেনেহ'লে জেগা নালাগে সৰু অকণমান জেগাতে ব্যৱসায় কৰি ধুনীয়াকৈ চলি থাকিব পৰা যাব সেইকাৰণে আপোনালোকক দেখুৱালোঁ চাই যাওক ধন্যবাদ